নমস্কার, মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম। আজি মই আপোনালোকক দেখাম আমৰলি টুপৰ ৰেচিপিটো। এইটো বনোৱাটো ইমান কষ্টকৰ নহয়, কিন্তু পাৰি টুপবোৰ পৰুৱাৰ পৰা ছেপাৰেট কৰাটোহে অতি কষ্টিকৰ কথা। সাধাৰণতে এই আমৰলি বাঁহবোৰ আপোনালোকে পাব আম গছত বা কঁঠাল গছৰ পাতৰ মাজত, আৰু সেইটো পাৰি পেলাই পৰুৱাৰ পৰা আমি টুপবোৰ ছেপাৰেট কৰি পেলাই এই টুপখিনি আমি ভাজি পেলাই ৰেচিপিটো তৈয়াৰ কৰি ল'ব লাগে। এই পৰুৱা আৰু টুপ যোনটো আমি ছেপাৰেট কৰাৰ প্ৰচেছটো, এইটো অতি কষ্টকৰ। একাপ আমৰলি টুপ আমি লৈ লৈছোঁ ৰেচিপিটোৰ কাৰণে, আৰু এইটো সাধাৰণতে বহাগ বিহুৰ টাইমত তৈয়াৰ কৰা হয় এই ৰেচিপিটো। আৰু এয়া চাওক কপৌ ফুল, বহাগ মানে কপৌ ফুল নহয় জানো, আৰু এয়া গছৰে আমাৰ কপৌ ফুল আছিলে। আৰু তিনিটা পিঁয়াজ মই এনেদৰে কাটি লৈছোঁ, আৰু লৈছোঁ কেঁচা জলকীয়া। জলকীয়া আপুনি যিমান জ্বলা ভাল পায় সেই হিচাপত ল'ব, মই পাঁচটা জলকীয়া কাটি লৈছোঁ। এখন কেৰাহীত মিঠাতেল 3 চামুচ গৰম কৰি ল'ব, আৰু তাত পিঁয়াজ দি ইয়াত কাটি থোৱা জলকীয়া দি দিব আৰু ভালদৰে ভাজি ল'ব। আমৰলি টুপটোৰ স্বাস্থ্যৰ কাৰণেও খুব উপকাৰিতা আছে কিছুমান, কেলছিয়াম, মিনাৰেল আৰু ভিটামিনযুক্ত হয় এই আমৰলি টুপবোৰ, আৰু খুব অধিক পৰিমাণৰ প্ৰটিনো পোৱা যায়। এতিয়া ইয়াত পিঁয়াজখিনি অকণমান ভজা হোৱাৰ পিছত আমি আমৰলিৰ টুপখিনি এড কৰি দিম। ভালদৰে ভাজি ল'ব, আৰু এতিয়া ইয়াত 1 চামুচ হালধি গুড়ি দি দিব। আৰু সোৱাদ অনুসৰি নিমখ দি দিব। এইখিনি ভালদৰে ভাজি ল'ব। 10-12 মিনিটমান ভজা হোৱাৰ পিছত এইটো অলমষ্ট ৰেডি হৈ যাব। এয়া আমৰলি টুপৰ ৰেচিপি ৰেডি। চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব।